নাই নাই মই বেয়া পোৱা নাই নহয়, মোক মোৰ জোঁৱাই সকলো বুজাই দিছে নহয়। বহাচোন। এই জিতেন্দ্ৰ বৰুৱাই আনৰ পুতৌৰ পাত্ৰ হৈ বা কাৰোবাৰ ক্ষমা প্ৰাৰ্থী হৈ থকাতকৈ মৃত্যুক আঁকোৱালি ল'ব। সি ঘৰত সময় দিয়াতকৈ অলপ সময় যদি অফিচত দিলে হয়, মোৰ আধাতকৈ বেছি সমস্যা সমাধান হ'ল। হ'ব দিয়াচোন, এইখিনি যে সি কৰিছে সেয়াই যথেষ্ট। ৰাজবোৱাৰী আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 7 বজাত।